ভাৰতক জোকাই মোদীক জোকাই এতিয়া নিজৰ দেশতে অনাস্থাৰ সন্মুখীন হৈছে মালদ্বীপছৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজুৱে হয় মহম্মদ মুইজু ভাৰত বিৰোধী স্থিতি গ্ৰহণ কৰি শাসন ক্ষমতালৈ আহিছিল এইগৰাকী ৰাষ্ট্ৰপতি মহম্মদ মুইজুৱে কিন্তু শাসনত অধিষ্ঠিত দুমাহ নহওঁতেই এতিয়া ভাৰতক জোকাই লৈ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জোকাই লৈ ভাৰতক চূড়ান্ত অপমান কৰি ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীক চূড়ান্ত অপমান কৰি নিজৰ দেশতে অনাস্থাৰ সন্মুখীন হ'বলগীয়া হৈছে মহম্মদ মুইজুৱে হয় ইণ্ডিয়া আউট শ্লোগানেৰে নিৰ্বাচনত জয়লাভ কৰি মালদ্বীপৰ সৰ্বোচ্চ ক্ষমতা লাভ কৰা ৰাষ্ট্ৰপতি মুইজুৱে দীৰ্ঘদিনীয়া কূটনৈতিক অৱস্থান সলনি কৰি চীনৰ সৈতে মিত্ৰতা স্থাপন কৰাই নহয় চীন ভ্ৰমণক অগ্ৰাধিকাৰ দিছিল আৰু সেয়ে সম্প্ৰতি দহদিনীয়া চীন ভ্ৰমণসূচী লৈ চীনত থাকোঁতেই নিজৰ দেশত অনাস্থাৰ সন্মুখীন হৈছে ৰাষ্ট্ৰপতি মুইজু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক বহুৱা আৰু ইজৰাইলৰ পুতলা বুলি চৰম অপমানসূচক মন্তব্য কৰিছিল মুইজু মন্ত্ৰীসভাৰ এগৰাকী মন্ত্ৰীয়ে আৰু সেই মন্তব্যক সমৰ্থন জনাইছিল আন দুগৰাকী সতীৰ্থ মন্ত্ৰী আৰু এনেদৰে চূড়ান্ত অপমানজনক মন্তব্য কৰাৰ অপৰাধত তিনিওজন মন্ত্ৰীকে বৰ্খাস্ত কৰা হৈছে অপসাৰণ কৰা হৈছে কিন্তু তথাপিও যেন বিপদে লগ এৰা দিয়া নাই মুইজুক ভবা হৈছিল যে তিনিজনকৈ মন্ত্ৰীক অপসাৰণ কৰাৰ পিছত বিষয়টোৱে সাম কাটিব কিন্তু যেন ক্ৰমাৎ পৰিস্থিতি উত্তপ্ত হৈ উঠাহে পৰিলক্ষিত হৈছে এতিয়া দেশখনৰ বিৰোধী দলসমূহ একত্ৰিত হৈছে বিৰোধী দলসমূহে সমস্বৰে কৈছে যে পদত্যাগ কৰক মুইজুৱে অনাস্থা প্ৰস্তাৱ অনা হওক সংসদত এই আবেদন জনাইছে একাংশ বিৰোধী দলৰ নেতাই যে অতি শীঘ্ৰেই অনাস্থা প্ৰস্তাৱ অনা হওক মোদীৰ পক্ষত থিয় হৈ দেশখনৰ বিৰোধী দলসমূহৰ নেতৃত্বই এই দাবী এতিয়া উত্থাপন কৰিছে মালদ্বীপছত উল্লেখযোগ্য যে মুইজু মন্ত্ৰীসভাৰ তিনিজনকৈ মন্ত্ৰীয়ে মালদ্বীপৰ পৰ্যটন শিল্পক তুলনা কৰি ভাৰতক নিন্দা কৰাত অভাৱনীয় বিতৰ্কৰ সূচনা হ'ল উভয় দেশৰ কূটনৈতিক সম্পৰ্কৰ চৰম অৱনতি ঘটিল মালদ্বীপ চৰকাৰে মোদীক কটাক্ষ কৰা তিনি মন্ত্ৰী ক্ৰমে মৰিয়াম চিউনা মালাছা শ্বৰীফ আৰু মাহজুম মজিদক মন্ত্ৰীসভাৰ পৰা বৰ্খাস্ত কৰাৰ পাছতো বিষয়টোৱে সাম কটা নাই বৰং উত্তপ্তহে হৈ উঠিছে দেশখনৰ বিৰোধী ৰাজনৈতিক দলসমূহে ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীৰ পক্ষলৈ ৰাষ্ট্ৰপতিৰ পদত্যাগৰ দাবী কৰাত ভাৰতক জোকাই লোৱা মহম্মদ মুইজু নিজ দেশতেই এতিয়া বিদ্ৰোহৰ সন্মুখীন হৈছে সম্প্ৰতি চীন ভ্ৰমণৰত ৰাষ্ট্ৰপতি মুইজুৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ উত্থাপনৰ আহ্বান জনাইছে মালদ্বীপৰ সংখ্যালঘু নেতা তথা সাংসদ আলী আজিমে মালদ্বীপৰ বৈদেশিক নীতিৰ অৱস্থান পূৰ্বতে যি আছিল ভাৰতৰ সৈতে বৈদেশিক নীতি যি আছিল সেই অৱস্থাই বাহাল ৰখাৰ স্বাৰ্থত বা সেই পূৰ্বৰ স্থিতি অটল ৰখাৰ দাবী উত্থাপন কৰি দেশখনৰ প্ৰধান বিৰোধী দল এম ডি পিক এতিয়া আহ্বান জনাইছে সংসদত অনাস্থা প্ৰস্তাৱ আনিবলৈ ৰাষ্ট্ৰপতি মুইজুৰ বিৰুদ্ধে ইফালে প্ৰাক্তন প্ৰতিৰক্ষা মন্ত্ৰী মাৰিয়া আহমেদেও ৰাষ্ট্ৰপতি মুইজুৰ পদত্যাগৰ আহ্বান জনাইছে তেওঁৰ মতে ভাৰত মালদ্বীপৰ নিকটতম প্ৰতিবেশী আৰু সদায় বৈদেশিক সম্পৰ্কত ভাৰতক অগ্ৰাধিকাৰ দিয়াৰ নীতি প্ৰচলিত হৈ থাকক দেশখনৰ প্ৰাক্তন ৰাষ্ট্ৰপতিৰ পৰা আৰম্ভ কৰি একাংশ শীৰ্ষ নেতাই একাংশ প্ৰাক্তন মন্ত্ৰীয়ে এই কথাই এতিয়া আশংকা প্ৰকাশ কৰিছে যদিহে ভাৰতীয়ই মালদ্বীপ বৰ্জন কৰে তেতিয়াহ'লে মালদ্বীপৰ অৰ্থনীতিত এক মুখ্যম আঘাত পৰিব মালদ্বীপৰ পৰ্যটনত এক মুখ্যম আঘাত পৰিব এই আশংকা প্ৰকাশ কৰিয়েই মালদ্বীপ আৰু ভাৰতৰ পূৰ্বৰ যি পৰম্পৰা পূৰ্বৰ যি বৈদেশিক নীতি আছিল কূটনৈতিক নীতি আছিল সেই সম্পৰ্ক বাহাল ৰখাটো বিচাৰিছে কিন্তু নতুন চৰকাৰখনে ভাৰত বিৰোধী স্থিতি গ্ৰহণ কৰিছে ভাৰতক বাদ দি পৰম্পৰা ভংগ কৰি ৰাষ্ট্ৰপতি হৈয়ে তুৰস্ক ভ্ৰমণ কৰিছে মুইজুৱে চীন ভ্ৰমণ কৰিছে তুৰস্কৰ সৈতে ভাৰতৰ সম্পৰ্ক ঘূণে ধৰা চীনৰ হৈছে ভাৰতৰ চিৰবৈৰী গতিকে তেনেস্থলত এই নীতি গ্ৰহণ কৰাত ভাৰতো ক্ষুণ্ণ হৈ আছে মালদ্বীপৰ বিৰুদ্ধে নিজৰ দেশত এনেদৰে বিদ্ৰোহৰ সন্মুখীন হ'লেও কিন্তু এতিয়াও পিছ হোহকা নাই ৰাষ্ট্ৰপতি মহম্মদ মুইজু দেশত পদত্যাগৰ দাবী জোৱাৰ উঠিলেও এই সন্দৰ্ভত গুৰুত্ব প্ৰদান কৰা নাই মুইজুৱে দহদিনীয়া চীন ভ্ৰমণৰত মুইজুৱে চীন চৰকাৰক মালদ্বীপলৈ বৃহৎ সংখ্যক পৰ্যটক পঠিয়াবলৈ আহ্বান জনাইছে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙক সাক্ষাৎ কৰিছে আৰু তেওঁৰ পৰা বিদেশী পুঁজিকে ধৰি আন্তঃগাঁথনি উন্নয়নত সমৰ্থনৰ আশ্বাসো লাভ কৰিছে মুইজুৱে মঙলবাৰে চীনৰ পৰা কয় যে মালদ্বীপৰ বাবে চীন অতিশয় গুৰুত্বপূৰ্ণ মিত্ৰ ভাৰতৰ পৰা দৈনিক শ শ লোকে মালদ্বীপ ভ্ৰমণ কৰে বছৰত লাখ লাখ লোকে মালদ্বীপ ভ্ৰমণ কৰে
এফালে মালদ্বীপ যদি ভাৰতীয় বৰ্জন কৰে, ভাৰতীয় পৰ্যটকে বৰ্জন কৰে, তেতিয়াহ'লে মালদ্বীপৰ অৰ্থনীতিত মুখ্যম আঘাত পৰাৰ আশংকা। তাৰ সমান্তৰালকৈ কিন্তু এই আশংকাই চুব পৰা নাই মৌজক। মৌজৰ দাবী, ভাৰতৰ পৰা নাহিলেও চীনৰ পৰা পৰ্যটক প্ৰেৰণ কৰিব শ্ৰী জিনপিঙে, আৰু সেয়েহে চীনৰ পৰা বৃহৎ সংখ্যক পৰ্যটক মালদ্বীপলৈ প্ৰেৰণ কৰাৰ বাবে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙক অনুৰোধ জনাইছে চীন ভ্ৰমণৰত মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মৌজুৱে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লাক্ষাদ্বীপ ভ্ৰমণলৈ যোৱাৰ পিছৰে পৰাই এই সংঘাত এনেদৰে এতিয়া তুংগত উঠিল। ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে লাক্ষাদ্বীপত বিভিন্ন ধৰণৰ সমুদ্ৰ পৰ্যটনৰ সম্ভাৱনাৰ কথা উল্লেখ কৰি ভাৰতবাসীক আহ্বান জনাইছিল যে ইমান সুন্দৰ বীচ থকাৰ পিছত, ভাৰতত ইমান সুন্দৰ পৰ্যটনস্থলী থকাৰ পিছত মালদ্বীপলৈ কিয় যাব লাগে ভাৰতীয় পৰ্যটক। ছ'চিয়েল মিডিয়াত বহুখিনি ফটো প্ৰকাশ কৰিছিল মোদীয়ে, বহুখিনি ফটো শ্বেয়াৰ কৰিছিল, আৰু তাৰ পিছতে মৌজু মন্ত্ৰীসভাৰ তিনিগৰাকীকৈ মন্ত্ৰীৰ সেই বিৰূপ মন্তব্য, সেই অপমানসূচক মন্তব্য, কাৰণ কেৱল প্ৰধানমন্ত্ৰী মোদীকে নহয় সমগ্ৰ দেশবাসীক চূড়ান্ত অপমান কৰাত সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়া জোৱাৰ উঠিল। লগতে জাঙুৰ খাই উঠিল বলিউডৰ বহু তাৰকা, অক্ষয় কুমাৰৰ পৰা আৰম্ভ কৰি কংগনা ৰাণাৱতৰ পৰা আৰম্ভ কৰি শ্ৰদ্ধা কাপুৰলৈ, শচীন তেণ্ডুলকাৰৰ পৰা আৰম্ভ কৰি বহু তাৰকাই আগবাঢ়ি আহিল মোদীৰ পক্ষত থিয় হ'বলৈ। এইসকল তাৰকায়ো দেশবাসীক আহ্বান জনাইছে মালদ্বীপছ ভ্ৰমণ বৰ্জন কৰিবলৈ, আৰু তাৰ পিছতে হাজাৰ হাজাৰ বুকিং বাতিল কৰিছে পৰ্যটকসকলে। কেইবাটাও আগশাৰীৰ ট্ৰেভেল এজেঞ্চিয়ে সকলো বুকিং বাতিল কৰিছে এই বিতৰ্কক কেন্দ্ৰ কৰি। মালদ্বীপ আৰু ভাৰতৰ তুলনা কৰি এনেকুৱা ধৰণৰ তীৰ্যক মন্তব্য কৰিছে। মালদ্বীপত যি আছে সেয়া ভাৰতত নাই বুলি তেওঁলোকে কৈছে। এটা তুলনা দাঙি ধৰি কৈছিল, মালদ্বীপছত পৰ্যটকসকলক চৰকাৰে যি আতিথ্য প্ৰদান কৰি আহিছে সেই আতিথ্য ভাৰত চৰকাৰে দিব পাৰিবনে কোনো পৰ্যটকক? ভাৰতৰ পৰ্যটনস্থলসমূহ লাক্ষাদ্বীপেই হওক বা আন বীচসমূহ পৰিষ্কাৰ কৰি ৰাখিব পাৰিবনে? ভাৰতৰ হোটেলৰ কোঠাৰ যি দুৰ্গন্ধ, সেই দুৰ্গন্ধ আঁতৰ কৰিব পাৰিবনে? এনেধৰণৰ বিভিন্ন বিতৰ্কিত মন্তব্য কৰিছিল তিনিগৰাকীকৈ মন্ত্ৰীয়ে মৌজু মন্ত্ৰীসভাৰ। আৰু এনেধৰণৰ মন্তব্য কুভতি ধৰিলে বিগত সময়ছোৱাত দেশখনৰে একাংশ প্ৰাক্তন ৰাষ্ট্ৰপতিয়ে, দেশখনৰে একাংশ প্ৰাক্তন মন্ত্ৰী, সম্পূৰ্ণ মোদীৰ পক্ষত থিয় হৈ এতিয়া এনেদৰেই হেঁচি ধৰিছে পদত্যাগৰ বাবে ৰাষ্ট্ৰপতি মহম্মদ মৌজুক। আৰু এনেকুৱা ধৰণৰ চূড়ান্ত বিতৰ্ক চলি থকাৰ মাজতে মালদ্বীপ চৰকাৰৰ পৰা আহিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ যে চীন ভ্ৰমণৰত ৰাষ্ট্ৰপতি মহম্মদ মৌজুৱে ভাৰত ভ্ৰমণ কৰিব, চীনৰ পৰা পোনে পোনে ভাৰতলৈ আহিব আৰু মোদীৰ সৈতে দ্বিপাক্ষিক চুক্তিত স্বাক্ষৰ কৰিব বুলিও মালদ্বীপ চৰকাৰে এই কথা, এই তথ্য সদৰি কৰিছে। হয়, মালদ্বীপ চৰকাৰে ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰে হ'ব দ্বিপাক্ষিক আলোচনা। এক প্ৰকাৰ উপায়হীন হৈ পৰিছে এতিয়া বেইজিঙৰ পৰা পোনে পোনে দিল্লীলৈ আহিব উপায়হীন ৰাষ্ট্ৰপতি মহম্মদ মৌজু। দক্ষিণ এছিয়াৰ নেতা হ'ব খুজিছে ভাৰত, আৰু এই আকাংক্ষা পূৰণ কৰিবলৈ গৈ প্ৰতিবেশী দেশখনক এনেদৰে কঠোৰ সমালোচনা কৰি বিপদত পৰা মালদ্বীপৰ ৰাষ্ট্ৰপতি মৌজুৱে এতিয়া ভাৰত ভ্ৰমণ কৰিব, দিল্লীলৈ আহিব, মোদীৰ সৈতে দ্বিপাক্ষিক চুক্তি স্বাক্ষৰ কৰিব বুলিও সদৰি কৰিছে মালদ্বীপ চৰকাৰে। লক্ষণীয় হ'ব এই সংঘাত কোন দিশে গতি কৰে, মোদীৰ ওচৰত ক্ষীৰ্ণত কৰিবলৈ বাধ্য হ'ব নেকি মৌজুৱে।